Hello students. আজি আকৌ আমি লৈ আনিছো ক্লাস 10 ৰ ফ্ৰী ফাইনেল বোৰ্ডৰ কাৰণে কিছুমান সম্ভাৱ্য প্ৰশ্ন আৰু আজি আমি ডিসকাস কৰিম উদালগুৰি ডিস্ট্ৰিক্টৰ অলৰেডি হৈ গৈছে কিন্তু তাৰ পৰা কিছুমান সম্ভাৱ্য প্ৰশ্ন যিকিটা কনসেপচুৱেল হয় যেহেতু গুৱাহাটী আমি যদি চাও কামৰূপ ডিস্ট্ৰিক্ট বা বেলেগ ধৰণৰ কিছুমান অসমৰ যদি অন্য ডিস্ট্ৰিক্টবোৰ যদি চোৱা যায় তেতিয়া বহুতৰ এতিয়ালৈকে হোৱা নাই গতিকে আজি আমি 12টা মান প্ৰশ্ন লৈ আনিছো গতিকে আমি পলম নকৰো বলা ষ্টাৰ্ট কৰো আমি আজিৰ প্ৰথম প্ৰশ্নটো চাম সো ইয়াতে লিখা আছে যে এটা সন্তুলিত ৰাসায়নিক বিক্ৰিয়াৰ তলৰ কোনটো সূত্ৰ মানি চলে হয়নে সো ইয়াতে কিছুমান অপচন দিয়া আছে গতিকে আমি জানিব লাগিব যে সংৰক্ষণশীল সূত্ৰ মানে কি শক্তিৰো থাকিব পাৰে ভৰো থাকিব পাৰে হয়নে গতিকে এই সূত্ৰ কি বুলি কোৱা হয় যে শক্তিৰ কোনো ধৰণৰ ধ্বংস বা সৃষ্টি নহয় শক্তি কি কৰিব পাৰে এটা ৰূপৰ পৰা আন এটা ৰূপলৈ কি হ'ব ৰূপান্তৰিতহে হ'ব পাৰে গতিকে এটা বিক্ৰিয়া এটাটো কি কৰা হয় তোমাৰ ভৰৰ সংৰক্ষণ নীতিটো মানি চলে বিক্ৰিয়কৰ পৰা যেতিয়া বিক্ৰিয়াজাত পদাৰ্থলৈ উৎপন্ন হ'ব তেতিয়া তাতে কি হয় তোমাৰ ভৰটো সংৰক্ষণ হয় থাকে গতিকে আমি ইয়াৰ অপচনটো আমি কোনটো লম গতিকে ইয়াতে কি মানিব তোমাৰ কনজাৰভেশ্যন অফ মাছ গতিকে এই বি নম্বৰটো হ'ব এইটো বি নম্বৰটো এতিয়া আমি দ্বিতীয়টো প্ৰশ্নটোলৈকে যাম দ্বিতীয়টো প্ৰশ্নটো ইয়াতে কি কোৱা আছে যে কাৰ্বনে আন এটা কাৰ্বন পৰমাণুৰ লগত বান্ধনী সৃষ্টি কৰি দীঘল শৃংখলবোৰ বৃহৎ আকাৰৰ অণু গঠন কৰিব পাৰে এই ধৰ্মটোকে কি বুলি কোৱা হয় এই ধৰ্মটোকে কি বুলি কয় কেটেনেশ্যন ধৰ্ম বুলি কোৱা হয় কিয় কোৱা হয় যে যদি আমি ইয়াতে চাই লওঁ তোমালোকে মই এটা বস্তু এটা দেখুৱাই দিছো ইয়াতে চাই ল'বা কাৰ্বনৰ পাৰমাণবিক সংখ্যা কিমান হয় কাৰ্বনৰ পাৰমাণবিক সংখ্যা কিমান হয় তোমালোকে জানা হেতু হয় ইয়াতে 6 কাৰ্বনৰ পাৰমাণবিক সংখ্যা এটমিক নাম্বাৰ 6 গতিকে চোৱা তুমি যদি ইয়াতে যদি তুমি ইলেক্ট্ৰনৰ বিন্যাস যদি তুমি দেখুৱাব খোজা তেতিয়া কিমান হ'ব চাই ল'বা এটাকে প্ৰথম এটো দ্বিতীয় কক্ষ হয় নে সো কি থাকিব তোমাৰ এটা দুটা পিছত কি থাকিব এটা দুটা তিনটা চাৰিটা গতিকে কেটা হ'ল তোমাৰ ইয়াতে 6টা হৈ গ'ল চোৱা এতিয়া যদি তুমি কোৱা যে ইয়াতে চোৱা 4টা ইলেক্ট্ৰন বহি কক্ষত আছে 4টা ইলেক্ট্ৰন আছে গতিকে 4টা ইলেক্ট্ৰন আৰু 4টা পালে মানে কি হ'ব সুস্থিৰ এটা বিন্যাস গঠন কৰিব ৰাইট গতিকে কি হ'ব কাৰ্বনে 4টা ইলেক্ট্ৰন চোৱা এৰিও দিব পাৰে লবও পাৰে অৰ্থাৎ 50-50 হয় ঠিক আছে গতিকে কি কৰিব পাৰি বেলেগ বেলেগ ধৰণৰ যৌগবোৰ একেৰে কি তোমাৰ বহু ধৰণৰ যৌগ গঠন কৰিব পাৰে আৰু এই ধৰ্মটোৰ কাৰণে কি বুলি কোৱা হয় কেটেনেশ্যন ধৰ্ম বুলি কোৱা হয় কাৰ্বনৰ ৰাইট ওকে সা এতিয়া চোৱা পিছৰ প্ৰশ্নটোলৈ যদি আমি চাও এইটোত যদি তুমি চোৱা COH এই সংক্ষেপটোৱে খুচুৱা কাৰ্যকৰী মূলকটো কি হৈছে ইয়াতে কেইবাটাও গ্ৰুপ আছে মই ইয়াতে তোমালোকক কৈ দিম যদি তোমালোকে যদি ধৰিব পাৰা যেনেকুৱা ধৰণৰ প্ৰশ্ন আহে তোমালোকে নিজে কৰিব পাৰিবা ভালদৰে মন কৰিবা এতিয়া চোৱা ইয়াতে মই যদি কওঁ চাই লবা চোৱা আমি প্ৰথমে আমি মন কৰিব লাগিব গ্ৰুপটো আমি মন কৰিব লাগিব সেইটো হৈছে তোমাৰ দিস ইজ অক্সিজেন এণ্ড দিস ইজ কাৰ্বন এণ্ড এইটো হৈছে তোমাৰ কি আছিল কিটনৰ গ্ৰুপ ঠিক আছে এইটো কি বুলি কয় তোমাৰ কিটন গ্ৰুপ অফ কিটন বুলি কয় এটা একে ধৰণে মন কৰিবা আৰু এটা গ্ৰুপ কোৱা হয় তোমাৰ এইটো চোৱা এইটো কয় অল এলকহল এইটো কয় এলকহল ঠিক আছে এলকহল হৈছে আৰু চোৱা এতিয়া চোৱা তুমি যদি ইয়াতে মন কৰিবা এইটো তোমাৰ কিটন হৈ আছিল হয়নে কিটন চোৱা ইয়াৰ লগত হাইড্ৰোজেন যদি লগ লাগি যায় এইটো কয় এলডিহাইড ৰাইট ঠিক আছে সো আৰু এটা যদি তুমি ইয়াৰ লগত যদি তুমি আৰু এটা গ্ৰুপ এটা যদি তুমি মই কিটনৰ লগত চাবা কিটনৰ লগতে মই খেলি আছো ইয়াৰ লগত যদি তুমি OH যদি গ্ৰুপ যদি লগ এটো কি হ'ব কাৰ্বক্সিলিক এসিড ঠিক আছে গম পালা গতিকে এতিয়া চোৱা তোমালোকে এতিয়া নিজে তোমালোকে কোৱা ইয়াৰে কোনটো হ'ব অপচনটো কোনটো হ'ব হয়নে ইয়াৰে তোমালোকৰ অপচনটো কোনটো হ'ব মই কৈ দিছো ইয়াতে এইটো চোৱা ইয়াৰ এইটো কি বুজাইছে এই সংকেতটো বুজা কি হ'ব ইয়াতে কি গ্ৰুপ আছে OH গতিকে কি হ'ব কাৰ্বক্সিলিক এসিড এইটো ঠিক আছে কিবা টান আছে জানো নিশ্চয় নাই হয় গতিকে নেক্সট প্ৰশ্নটোলৈ আমি আগবাঢ়ি যাওঁ ইয়াতে চোৱা এতিয়া আমি এই প্ৰশ্নটোলৈকে চোৱা এটা পৰমাণু ইলেক্ট্ৰনীয় বিন্যাস হ'ল 287 তলৰ কোনটো মৌলৰ সৈতে ইয়াৰ ৰাসায়নিক ধৰ্মৰ সাদৃশ্য থাকিব তুমি জনোৱা চোৱা ইয়াতে দি আছে তোমাৰ নাইট্ৰোজেন ফ্লোৰিন ঠিক আছে তোমাৰ ফসফৰাছ এণ্ড আৰ্গন ঠিক আছে চোৱা এইটো এটা কনসেপ্ট বেছিছ হয় ভালদৰে মন কৰিবা ঠিক আছে সো কি দি আছে 287 টো কাৰ হয় কাৰ ইলেক্ট্ৰনীয় বিন্যাস হয় ইট ইজ ক্লোৰিন হয় না ক্লোৰিনৰ পিছত কি হ'ব তোমাৰ আৰ্গন আহিব চাবা এটা কেনেকৈ ধৰণৰ ইয়াতে মিল থাকিব সো চোৱা আৰ্গনৰ কিমান আছে আৰ্গনৰ তোমাৰ 18 আৰ্গনৰ কিমান হয় 18 ওকে সো মন কৰিবা এইটো আৰ্গনৰ 18 হয় আৰ্গনৰ 18 ওকে সো ক্লোৰিনৰ কিমান হয় 17 ক্লোৰিনৰ 17 হেতু আমি কেনেকৈ লিখিব পাৰো 2 8 then 7 হয় না
2 8 10 7 17 হয় না গতিকে চোৱা এইটোৰ লগত ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাসটো চাবা তুমি ইয়াতে মই যদি লিখি দিওঁ ইয়াতে চোৱা ফাৰ্ষ্টত কেইটা থাকিব তোমাৰ ফাৰ্ষ্ট তোমাৰ এনেকৈ থাকিব ইয়াতে তিনিটা থাকিব কিয় ইয়াতে দুটা থাকিব ফাৰ্ষ্টত হয় না তো সেকেন্ডত কেইটা থাকিব আঠটা থাকিব 1 2 1 2 3 3 4 5 6 7 8 টোটাল কেইটা হ'ল 10টা আহিব হয় না আৰু কেইটা থাকিব বাহিৰত 7 থাকিব কিমান হ'ব 1 মই ৰেড পেন ইউজ কৰিছো তোমালোকে নিজে ধৰি ল'বা এনেকৈ সো এইটো 1 2 3 4 5 6 7 হয় না কেইটা থাকিব 7টা সো মই আকৌ এইটো অকন ভালকৈ লিখি দিছো তোমালোকে চাই ল'বা এইটো চোৱা ইয়াৰে কেইটা থাকিব তোমাৰ বাহিৰত কেইটা থাকিব তোমাৰ 7টা ইলেক্ট্ৰন থাকিব বাহিৰত ঠিক আছে চোৱা তোমাৰ এই বাহিৰৰ ইলেক্ট্ৰনীয় বিন্যাসটো চোৱা ঠিক আছে আৰু এটা মই ইয়াতে ল'ম ডাইৰেক্ট কৰিছো মই ইয়াতে ফ্লৰিনৰ কিমান হয় ফ্লৰিনৰ 9 চাবা ইয়াতে মই ইয়াতে ড্ৰ কৰিছো তোমালোকে চাই ল'বা এইটো ফ্লৰিনৰ 9 চোৱা কেনেকৈ থাকিব ইয়াৰ প্ৰথম দ্বিতীয় চালা প্ৰথমত কেইটা থাকিব তোমাৰ দুটা থাকিব হয় না এইটো কেনেকৈ লিখিব পাৰো 2 7 চাবা ইয়াতে কেইটা থাকিব দুটা থাকিব 1 2 বাহিৰত কেইটা থাকিব 7টা থাকিব 1 2 3 4 5 6 7 চোৱাচোন এতিয়া কাৰ লগত মিলিছে চোৱাচোন এইটো তোমাৰ এটা ক্লৰিনৰ আছিল হয় না ক্লৰিন আৰু কি আছিল ফ্লৰিন কাৰ লগত মিলিছে বহি তোমাৰ বাইজিক যেটো বহিৰা যেটো তোমাৰ ইলেক্ট্ৰনীয় বিন্যাসটো কাৰ লগত মিলিছে তোমাৰ হেডুলাকাৰ কাৰ লগত মিলিছে ফ্লৰিন গতিকে তুমি নিজে এতিয়া তুমি চুজ কৰা ইয়াতে এনসাৰটো কোনটো হ'ব ইয়াতে কোনটো হ'ব ফ্লৰিন ঠিক আছে বুজি পাইছা ওকে এতিয়া চোৱা আমি দ্বিতীয়টো প্ৰশ্নটোলৈকে যাওঁ এইটো চোৱা ইয়াতে কি কৈছে তোমাৰ জীৱৰ শৰীৰৰ বাহিৰৰ পৰা অক্সিজেন আহৰণ কৰি তাক কোষীয় প্ৰয়োজনৰ বাবে খাদ্যৰ উৎসৰ বিশ্লেষণ প্ৰক্ৰিয়াত খোৱা প্ৰক্ৰিয়াটো কি চোৱা আমি যেতিয়া আমি খাদ্য গ্ৰহণ কৰোঁ আমি কি কৰিব পাৰোঁ আলু চব্জি বা চাউল তেনেকুৱা ধৰণৰ খাওঁ হয়নে তাতে কি থাকে তোমাৰ কাৰ্বহাইড্ৰেট থাকে ৰাইট কি থাকে কাৰ্বহাইড্ৰেট থাকে আৰু যেতিয়া আমি প্ৰথমে কি কৰোঁ আমি দাঁতেৰে চুবাই লওঁ ৰাইট তাৰপিছত কি আছিলে তোমাৰ লালতি গ্ৰন্থিৰ পৰা ওলাই হয় না এইবোৰ কি আছিলে পিছলৈ যাতে আমাৰ ভিতৰলৈকে তোমাৰ ঠেলি যোৱাত সহায় কৰে তাৰপিছত নানা ধৰণৰ কিছুমান কাম তাতে কৰা হয় কিন্তু আচল কথাটো হৈছে এই কাৰ্বহাইড্ৰেটবোৰ কি হৈ যায় তোমাৰ ইয়াতে ভাঙি মেলি কি হৈ যায় তোমাৰ গ্লুক'জ হৈ যায় ৰাইট আৰু গ্লুক'জৰ লগত তোমাৰ কি আছিলে গ্লুক'জৰ লগত অক্সিজেন লগ হয় ঠিক আছে তাতে কি আছিলে শক্তি উৎপন্ন কৰে আৰু এই গোটেই প্ৰক্ৰিয়াটোকে কি বুলি কয় শ্বসন বুলি কয় ৰেস্পিৰেশ্যন হয় না গতিকে আমাৰ ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব এইটো ঠিকে আছে হৈছে ওকে চোৱা তাৰ পিছৰটো চোৱা 15টো চোৱা আমাৰ শৰীৰত কাৰ্বহাইড্ৰেট প্ৰটিন আৰু চৰ্বিৰ সম্পূৰ্ণ পাচনৰ স্থান হ'ল কোনটো হয় ঠিক আছে ইয়াতে একেধৰণে ক'লো যেনেকৈ চুবাই মিলি যেনেকৈ আহিব হয় না কিন্তু ইয়াতে কি আছিলে প্ৰটিন আৰু চৰ্বি আৰু কাৰ্বহাইড্ৰেটৰ কৈছে সম্পূৰ্ণ পাচন এইটো ক'ত হয় তোমাৰ ক্ষুদ্ৰান্ত এইটো ঠিক আছে স্মল ইন্টেষ্টাইন ডান ওকে এতিয়া চোৱা পিছৰ প্ৰশ্নটোলৈকে আমি আগবাঢ়িছোঁ ইয়াতে চোৱা এইটো অকণ কনচেপ্ট বেচিছ হয় আমি আজি ইমান আঁকি নেদেখুৱাওঁ এইটো চাই ল'বা এইটো অৱতল লেন্সে উৎপন্ন কৰা প্ৰতিবিম্বটো কি হ'ব তোমাৰ মই ডাইৰেক্ট কৈ দিছোঁ এইটো অসৎ আৰু সংকুচিত এইটো তোমাৰ যেতিয়া ড্ৰ কৰিব আহে তেতিয়া অলপ টাফ যেন লাগিব কিন্তু এইটো ডাইৰেক্ট তোমালোকে জানাই এইটো ডাইৰেক্ট কৈ দিব পাৰিব ঠিক আছে ওকে এতিয়া চোৱা পিছৰ প্ৰশ্নটোলৈকে আগবাঢ়িছোঁ আমি ইয়াতে সম্ভাৱ্য প্ৰশ্ন ইয়াতে এই বস্তু খুব আহি থাকে তোমাৰ এইটো চাই ল'বা মায়োপিয়া বিকাৰ ভোগা ব্যক্তিগৰাকীৰ বাবে কোনটো বেমাৰ হয় ঠিক আছে চোৱা মায়োপিয়াত কি হয় তোমাৰ ওচৰৰ বস্তু দেখে কিন্তু কি আছিলে মানুহে দূৰৰ বস্তুটো দেখিব নোৱাৰে হয় না ওচৰৰ বস্তু এটা ভালকৈ চাব পাৰে আৰু দূৰৰ বস্তুটো চাব নোৱাৰে আৰু এইটো প্ৰতিকাৰ আৰু সেই প্ৰতিকাৰৰ কাৰণে আমি কি লেন্স ইউজ কৰোঁ এইটো হয় না কি ইউজ কৰোঁ আমি এইটো অৱতল লেন্স আৰু এই বেমাৰটো কি বুলি কোৱা হয় এই বেমাৰটো কি বুলি কয় মায়োপিয়া হয় না গতিকে ইয়াতে আছে তোমাৰ আমি এইটো দূৰৰ বস্তুবোৰ স্পষ্টকৈ দেখাত অসুবিধা কিন্তু ওচৰৰ বস্তু স্পষ্টকৈ দেখে গতিকে চি নম্বৰ ইজ হোৱাট ঠিকে আছে ওকে চোৱা পিছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ আমি ইয়াতে চোৱা ইয়াতে সেইটো খুব কমন প্ৰশ্ন এইটো আহি থাকে চোৱা পৰিবাহী ৰোধ কি ৰোধৰ SI একক কি হয় সেইটো মই ইয়াতে কৈ দিছোঁ চোৱা আমি কি জানো যে এটা বৈদ্যুতিক বৰ্তনী এটাত হয় না প্ৰবাহ বৈ যায় প্ৰবাহ কিহৰ কাৰণে বয় তাতে আধানৰ গতিৰ কাৰণে হয় আৰু আধানৰ গতিৰ বিপৰীত দিশতে কি হয় প্ৰবাহ বয় ৰাইট গতিকে আমি কি কৰিব পাৰিম পৰিবাহীত কি আছিলে তোমাৰ প্ৰবাহ বৈ যায় আৰু প্ৰবাহক যোনে বাধা দিব যি বলৰ দ্বাৰা বা যেনেকুৱা ধৰণৰ এটা বাধা প্ৰদান কৰিব সেইটোকে কি বুলি কয় ৰোধ বুলি কয় ৰাইট কি বুলি কয় এইটো ৰোধ বুলি কয় আৰু ইয়াৰ SI একক কি হয় ইয়াৰ SI একক ওম হয় ইয়াৰ SI একক কি বুলি কোৱা হয় এককটো আমি ওম বুলি কওঁ
ওম ওম এজন সাইণ্টিষ্টে এইটোৰ ওপৰত কাম কৰিছিলে হয়নে গতিকে সেইটো কাৰণে সেই তাৰ সন্মানাৰ্থে এই নামটো দিয়া হয় ঠিক আছে অ'কে এতিয়া চোৱা পিছৰ প্ৰশ্নটোলৈকে আমি যাওঁ এইটো চোৱা এইটো বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে এইটো চাবা এইটো চোৱা বিয়োজন বিক্ৰিয়া কাক বোলে আৰু এটা বিয়োজন বিক্ৰিয়াৰ এটা উদাহৰণ দিয়া ঠিক আছে এইটো ভালকৈ মন কৰিবা এইটো বহুতবাৰ আহে কিন্তু দেই এইটো আহিছে চোৱা এতিয়া আমি ইয়াতে মই এটা কৰি দেখিছোঁ এটা সৰু এটা ৰিয়েকশ্যন এটা দেখুৱাই দিওঁ চোৱা বিয়োজন বিক্ৰিয়া মানে কি চোৱা যেতিয়া বিক্ৰিয়া এটাত ঠিক আছে আমি এটা ৰাসায়নিক বিক্ৰিয়া কি থাকে এটা বিক্ৰিয়ক আৰু বিক্ৰিয়াজাত পদাৰ্থ ৰাইট ৰিয়েক্টেণ্ট এণ্ড প্ৰডাক্ট চোৱা যেতিয়া বিক্ৰিয়ক পদাৰ্থ এটা ঠিক আছে বিক্ৰিয়া হোৱাৰ পিছত দুটা বা ততোধিক পদাৰ্থ উৎপন্ন কৰে তেতিয়া এটা কি বুলি কয় বিয়োজন বিক্ৰিয়া বুলি কয় এই বিক্ৰিয়াটোকে কি বুলি কয় বিয়োজন বিক্ৰিয়া যেনেকৈ তোমাক যদি উদাহৰণ এটা মই যদি ইয়াতে লৈ দিওঁ চাই ল'বা সেইটো কেলছিয়াম কাৰ্বনেট যেনেকৈ ফৰ এক্সাম্পল CaCO3 সেইটোক কয় তোমাৰ চূণশিল বুলি কোৱা হয় চূণশিল ঠিক আছে চূণশিল এইটো সলিডত থাকিব এইটো যদি তুমি তাপ দি দিয়া ইয়াতে শীত দি দিয়া হয় ঠিক আছে শীত দিলে তোমাৰ কেলছিয়াম অক্সাইড এইটো কয় পুৰা চূণ ঠিক আছে পুৰা চূণ উৎপন্ন কৰিব আৰু এটা সলিডত থাকিব প্লাস CO2 কাৰ্বন ডাই অক্সাইড এটা গ্যাস উৎপন্ন কৰিব আৰু এই বিক্ৰিয়াটোকে কি বুলি কয় বিয়োজন বিক্ৰিয়া বুলি কয় দেন কিবা টান আছে জানো নিশ্চয় নাই গতিকে এইখিনি আছিল আজি আমাৰ সম্ভাব্য প্ৰশ্ন তোমালোকে যেহেতু এইখিনি যদি প্ৰশ্ন প্ৰেক্টিছ কৰি থাকা তেন্তে নিশ্চয় পাৰিবা আৰু এইখিনিতে মই এটা তোমালোকক এটা প্ৰশ্ন দিওঁ তোমালোকে এটো কৰি চাবা আৰু কমেন্ট সেকশনত তোমালোকে কমেন্ট কৰিবা যে আজ প্ৰশ্নটো হৈছে যে সৌৰ শক্তি এটা 62 মই ইয়াতে আছে সৌৰ শক্তি ব্যৱহাৰ কৰা দুবিধ আহিলাৰ নাম লিখা ঠিক আছে তোমালোকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা আৰু এনেকৈ যদি তোমালোকে আৰু ভিডিও যদি বিচৰা তেন্তে কমেন্ট সেকশনত কমেন্ট কৰিবা আৰু আমাৰ চেনেলটো সাবস্ক্ৰাইব আৰু লাইক কৰি দিবা থ্যাংক ইউ